হাই ফ্ৰেণ্ডছ, ডি ৱাই ৱমেনৰ ছিজন টুলৈ মই ফ্লৰেন্সে আপোনালোকক স্বাগতম জনাইছোঁ। যোৱা বছৰ ডি ৱাই ৱমেনৰ 20টা ছাকচেছফুল এপিছ'ডছ কমপ্লিট কৰিবলৈ আমি সক্ষম হৈছিলোঁ। সেয়েহে এইবছৰ আকৌ আমি আপোনালৈ আগবঢ়াইছোঁ অন পাব্লিক ডিমাণ্ড ডি ৱাই ৱমেনৰ এটা নতুন ছিৰিজ, ডি ৱাই ৱমেন ছিজন টু। আজি ৱমেনত আমাৰ স্পেচিয়েল গেষ্ট হৈছে a young and dynamic IPS officer, Dr. Sanjukta Parashar. এতিয়া মই এছ পি যোৰহাটৰ অফিচিয়েল ৰেচিডেঞ্চৰ সন্মুখত আছোঁ। আহকচোন ভিতৰলৈ গৈ আমি আজি আমাৰ ডি ৱাই ৱমেনক লগ ধৰোঁ। প্লিজ বি উইথ মি। এতিয়া মই স্মাৰ্ট এণ্ড এক্টিভ আই পি এছ অফিচাৰ সঞ্জুক্তা পৰাশৰৰ কাষতে বহি আছোঁ। আহকচোন এখেতৰ লগত অলপ কথা পাতোঁ। হেল্ল' এণ্ড ৱেলকাম টু আৱাৰ শ্ব' সঞ্জুক্তা। থেংক ইউ। নাইচ টু চি ইউ ইন আ গৰ্জিয়াছ মেখেলা চাদৰ। ইউ আৰ লুকিং সো নাইচ। থেংক ইউ ভেৰি মাচ। সঞ্জুক্তা, আপোনাৰ জন্ম ডিব্ৰুগড়ত, আপোনাৰ মা এগৰাকী ডক্টৰ, আপোনাৰ ফাদাৰ এন ইঞ্জিনিয়াৰ। আপোনাৰ বাৰু শৈশৱ কালৰ মেমৰিজ আমাৰ লগত অলপমান শ্বেয়াৰ কৰিবলৈ। মোৰ মা ডক্টৰ মীনা দেৱী, তেখেত আসাম হেলথ সার্ভিসত কাম করেছিলে। আর মোর দেউতা মিস্টার দুলাল চন্দ্র বৰুৱা, তেখেত ইরিগেশন ডিপার্টমেন্টর ইঞ্জিনিয়ার। তেওঁলোক দুজন যদিও মোৰ জন্ম ডিব্ৰুগড়ত হৈছিলে, তেতিয়া সেইটো সময়ত তেওঁলোকৰ পোস্টিং লখিমপুৰত আছিলে। তো মোৰ জন্ম হোৱাৰ কেইদিনমান পিছত মোক নদী পাৰ কৰি পেলাই লখিমপুৰলৈ লৈ যোৱা হৈছিলে। আৰু শৈশৱকালৰ মেমৰি, যদিও মই লখিমপুৰৰ প্ৰথম দুবছৰ আছিলোঁ জীৱনৰ, যিহেতু মোৰ বয়স বহুত কম আছিলে, সেইখিনি যোনখিনি স্মৰণ আছে সেইবোৰ সৰু সুৰা পুৰণা ফটোগ্ৰাফৰ পৰাহে আছে বেছিকে। তাৰপিছত বাৰু আপুনি গুৱাহাটীৰ হলি চাইল্ডলৈ কেনেকৈ আহিলে, আৰু ইন দ্য স্কুল এজ এ ষ্টুডেণ্ট আপুনি বাৰু নটি আছিলে নে ষ্টুডিয়াছ আছিলে? আই থিংক আমি যেতিয়া দুবছৰ শেষ হোৱাৰ পিছত মাহঁতৰ তেতিয়া ট্ৰান্সফাৰ গুৱাহাটীলৈ হ'ল। তো আমি গুৱাহাটীত গৈ পেলাই তাতে থাকিলোগৈ। গুৱাহাটী কৃষ্ণনগৰ বুলি যোনখিনি জেগা, তাতে আমাৰ ঘৰ এটা আছিলে। আৰু সেই সময়ত কৃষ্ণনগৰ ঘৰৰ ওচৰতে স্কুল, হলি চাইল্ড স্কুল আছিলে। ইট ৱাজ হাৰ্ডলি মানে 2 মিনিটছ ৱাকিং ডিষ্টেঞ্চ। ইনফেক্ট ঘৰৰ পৰা আমি যোনটো স্কুলৰ প্ৰথম ৱাৰ্নিং বেল সেইটো শুনা পায়, আৰু সেইটো শুনি পেলাই মই মানে ঘৰৰ পৰা ওলাই যোৱা মোৰ মনত আছে। আৰু সেই তেনেকৈ মই হলি চাইল্ডত সোমালোঁ। আৰু মোক বহুত সোনকালে স্কুলত দি দিছিলে, অলমষ্ট ৰাফলি 3 ইয়াৰ্চমানত দি দিছিলে, কাৰণ মা যিহেতু চাকৰি কৰে তো ঘৰত চাবলৈ মানুহ নাথাকে, তো সেইকাৰণে মোক স্কুলত সোনকালে দি দিছিলে। আৰু আদাৰ দেন ষ্টাডিজ আপুনি বাৰু কো-কাৰিকুলাৰ এক্টিভিটিজতো পাৰ্ট লৈছিলে নেকি স্কুলত? য়েছ, টিল ক্লাছ 10 মানে যোন বেছিভাগ ইণ্টাৰেষ্ট মোৰ কুইজিঙত আছিলে, কুইজ, ডিবেট। আৰু ঘৰৰ যোনটো আমাৰ পৰিৱেশ, সেইটো পৰিৱেশত মাহঁতে আমাক স্পৰ্টছৰ কাৰণে বেছি ইণ্টাৰেষ্ট এটা দিয়াইছিলে। চ' মোক তেতিয়া মায়ে চুইমিঙত নাম লগাই দিছিলে, আৰু লগতে অলপমান বেডমিণ্টন খেলিব শিকিলোঁ। আৰু স্কুলত অফক'ৰ্চ স্পৰ্টছ ৰেগুলাৰ যোনটো হয় সেইখিনিতো পাৰ্টিচিপেট কৰিছিলোঁৱে। স্কুলত মাৰ্চ পাষ্ট সেইবোৰত পাৰ্টিচিপেট কৰিছিলোঁ, ওৱান এক্ট প্লে,
So tenekuake besi border besi studious nasilu mane I wasn't really interested in studies. And you were very active in the co-curricular activities. Quite right? A bit. Right. Right. Okay. Tapasot apuni ahile army school Guwahati you passed your class 11 and 12. So after that apunar Delhi goi porha decision to apunar nijor asile na apunar friends and parents and teachers apunak decision at sahay korise. Mostly parents are in this thing I must be very honest. মোৰ লাইফৰ বেছিভাগ যোনখিনি এডুকেশ্যন ডিচিশ্যন মোৰ মাৰ কাৰণে হৈছে তেতিয়া মোক যেতিয়া স্কুলত এডমিশ্যন দিছিলে অসমততো বহুত অসমীয়া মিডিয়াম স্কুল আছিলে কিন্তু মায়ে মানে অলপ দূৰদৰ্শিতা চকুত ৰাখি পেলাই মায়ে ক'লে যে নাই ইংলিছ মিডিয়াম স্কুলত দিব লাগে কাৰণ আগলৈ জীৱনটো এনেকুৱা হ'ব যে তেওঁলোকে অসমীয়াৰ বাদে বেলেগ ভাষাও জানিব লাগিব আৰু অসমত থাকিলে নহ'ব দেৰ শ্বুড বি এন অল ইণ্ডিয়া মানে আউটলুক আৰু ছেকেণ্ডলি আকৌ ক্লাছ 11-12 শেষ হোৱাৰ পিছত তেতিয়া অৱশ্যে পঢ়াৰ পৰিস্থিতি খুব বেয়া আছিলে অসমত আপুনি জানিবই যোনটো চিটুৱেশ্যন আছিলে পৰীক্ষাবোৰ সময়ত নহয় পৰীক্ষাবোৰ পিছুৱাই থাকে ৰিজাল্টবোৰ টাইমত নোলায় তো সেইটো কাৰণে মায়ে আকৌ ডিচিশ্যন ল'লে যে দিল্লীত পঢ়া হ'লে অলপ বেছি ভাল হয় বুলি অ'কে সংযুক্তা ক্লাছ 12 পিছত যেতিয়া আপুনি দিল্লীত গৈ আগলৈ পঢ়াৰ ডিচিশ্যনটো ল'লে আপোনাৰ বাৰু দিল্লীৰ ইনিচিয়েল পিৰিয়ডটো আমাৰ ভিউৱাৰ্ছৰ লগত অলপ শ্বেয়াৰ কৰিবনে ইনিচিয়েল পিৰিয়ড মানে বিৰাট কনফিউজিং আছিলে কাৰণ হিন্দী বৰ এটা বেছি ভালকৈ নাজানিছিলোঁ একচুৱেলি মই হিন্দী তাতে গৈ শিকিবলগীয়া হৈছিলে তো আৰু ট্ৰেভেল কৰিবৰ কাৰণে দিল্লীৰ যোনটো আপোনাৰ পাব্লিক ট্ৰান্সপৰ্ট ছিষ্টেম সেই বস্তুটো বুজি পাওঁতে অলপ টাইম লাগিলে পাৰ্চেণ্টেজ মোৰ অকণমান কম আছিলে সেইকাৰণে মই তেতিয়াতে কলেজ হোষ্টেল নাপালোঁ মই জইন কৰিছিলোঁ ইন্দ্ৰপ্ৰস্থ কলেজ ফৰ ৱিমেন তাতে মই গ্ৰেজুৱেশ্যন পলিটিকেল ছায়েন্সত কৰিছিলোঁ অলৰাইট তাৰপাছত আপুনি এম এ কৰিলে এম ফিল কৰিলে পি এইচ ডি কৰিলে চ' আপোনাৰ ছাবজেক্টছবিলাকৰ কথা আমাক অলপমান জনাবলৈ এম এ মই দিল্লী ইউনিভাৰ্চিটিৰ পিছৰ পৰা মই জে এন ইউত এণ্ট্ৰেঞ্চ দিলোঁ আই ক্লিয়াৰ্ড আৰু তাতে মই ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছত মোৰ মাষ্টাৰ্ছটো কৰিলোঁ আৰু যেতিয়া ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ কৰি আছিলোঁ দেন আই ফাউণ্ড মাই ছেল্ফ মানে ইণ্টাৰেষ্টেড ইন দ্য ইউ এছ আৰু এজ এ কাণ্ট্ৰি যেতিয়া আপুনি ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ এজ এ ছাবজেক্ট পঢ়ে তেতিয়া ইউ এছ এ ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট কাণ্ট্ৰি আৰু ইট ইজ ষ্টিল দ্য মষ্ট ইম্পৰ্টেণ্ট কাণ্ট্ৰি টুডে সেইটো কাৰণে তাৰপিছত মই মোৰ এম ফিলৰ টপিকটো চুজ কৰিলোঁ ইউ এছ আছিয়ান ৰিলেশ্যনছ আছিয়ান ইজ দি এছ'চিয়েশ্যন অফ চাউথ ইষ্ট এছিয়ান নেশ্যনছ চ' আৰু টপিকটো এচেঞ্চিয়েলি ইকনমিক আৰু মিলিটাৰী পলিচিটো কেনেকৈ ইনফ্লুৱেঞ্চ হয় আই ৱৰ্কড অন দেট আৰু এম ফিলৰ পিছত পি এইচ ডিটো মই আছিয়ান কাণ্ট্ৰিজৰ পৰা এটা কাণ্ট্ৰি ইণ্ডোনেছিয়া ইণ্ডোনেছিয়াৰ ওপৰত বেছিকৈ ফ'কাছ কৰি কৰিলোঁ অ'কে ইউ পি এছ চি পৰীক্ষাত বহাৰ ডিচিশ্যনটো আপুনি বাৰু কেতিয়া ল'লে কোন সময়ত মোৰ ফালৰ পৰা ডিচিশ্যন ষ্টাৰ্টেড আই থিংক 2004 মাহঁতৰ ফালৰ পৰা অৱশ্যে মাছ আৰ্লিয়াৰ মানে স্কুলত পঢ়ি থকা সময়তে মায়ে কয় যে নাই নাই আই এছ হ'ব লাগিব আই পি এছ হ'ব লাগিব তেনেকুৱাকৈ মাহঁতে সদায় প্ৰউড কৰি থাকে কিন্তু নিজৰ ফালৰ পৰা আই ডিড নট হেভ দেট ড্ৰাইভ 2004 আই হেড সৰু অপৰচুনিটি এটা আছিলে আই ৱৰ্ক উইথ দিছ গ্ৰুপ কল অবজাৰ্ভাৰ ৰিচাৰ্চ ফাউণ্ডেশ্যন চ' তাতে the directors are all ex IAS ex IFS officers to teulukor logot kotha pati pulai dekhilu je that is a good career choice so that's a 2004 at ma bhabilu je nai koribo lagibo nije poribo lagibo right apuni jeta nije preparations arambho korisile so how many hours did you used to give doing kiman homoy disile UPSC porikha kar not more than 3 to 5 hours 3 to 5 hours daily that's it মষ্টলি মানে সেইখিনি সময় মই পঢ়োঁ আৰু বাকীখিনি সময় মই সেইখিনি সময় যি পঢ়িলোঁ সেইখিনি স্মৰণ কৰি থাকোঁ আই কিপ ৰিমেম্বাৰিং দেট দেট ৱাজ ইনাফ দেট ৱাজ ইনাফ ফৰ মি দেট ৱাজ ইনাফ ফৰ মি ফ্ৰেণ্ডছ চন 2006 ডক্টৰ সংযুক্তা পাৰাশৰে ইউ পি এছ চি পৰীক্ষা পাছ কৰিলে উইথ ফ্লাইং কালাৰ্ছ সমগ্ৰ ভাৰতত 85th ৰেংক আনি তেওঁ আমাক গৰ্বিত কৰিলে আমাৰ অসমক গৰ্বিত কৰিলে আমি আমাৰ ডি ৱাই ৱমেনৰ লগত আৰু বহুতো কথা পাতিম বাট দেট উইল বি আফটাৰ আ শ্বৰ্ট ব্ৰেক ষ্টে টিউনড টু ৱমেন অনলি অন ডি ৱাই 365 আপুনি কি ভাবে যে জনসাধাৰণে আপোনাৰ পৰা ভয় কৰে নে আপোনাক শ্ৰদ্ধা দিয়ে নাই অপৰাধীক এজনে ভয় কৰিব লাগে হয় নহয় দেট ইজ ৱাট উই ৰিকুৱাৰ